brightest entertainment presents. ফার্ম হাউসত নহলে কোনবা লগর লড়ার তাত চিন্তা করব নালাগে, কিন্তু এটা সর লড়া নয়, আহিব দিয়া। লড়াটো এতিয়ালৈকে ঘর আহি পোৱা নাই, অথচ আপনি বাপেকটো হয়, অকনো চিন্তা নাই। সিটো কেতিয়াবা আহি পাব লাগিছিল। তই নহলে ফার্ম হাউসত গৈ এটা খবর লসুন, তাতো থাকিব পারে। তুমি চিন্তা করব নালাগে, মই গৈ আছো বা। এই দীপনু যে আৰু কি ভাবি কি করে, এই ঘরখনের কথা আমার কথা এবারও চিন্তা নকরে। রাতি ঘরলৈ নাহিলে আমার যে কিমান চিন্তা হয় একেবারেই নাভাবে। মই তো গোটেই রাতি ফার্ম হাউসতে আছো, সি তো এবারও যোৱা নাই তালৈ। তেনেহলে কত আছে সি? রাজ বহুত বুজন আর দায়িত্বশীল লড়া, হয়তো সি কিবা কামত ফসি আছে। কিন্তু ইমান রাতিনো কি কাম ওলাব পারে? তেনেকুৱা কিবা হওয়া হলে তেওঁ মোক নিশ্চয় ইনফর্ম করলেহেঁতেন। মোৰ বেছি ভয় লাগিছে কারণ তেওঁ ফোনটো অফ হৈ আছে। তহঁতে মোক যিমানেই বুজাবলৈ চেষ্টা নকৰ কিয়, রাজ যদি আজি গধূলিলৈকে ঘূৰি নাহে বা তার একো খবৰ নাপাওঁ, মই তহঁতৰ লগত সকলো সম্পৰ্ক পাহৰি যাবলৈ বাধ্য হ'ম। কিন্তু রাজক লৈ চিন্তা হৈছে। রাজক লৈ চিন্তা? সি কালি ৰাতিৰে পৰা ঘৰলৈ অহা নাই। কি আপুনি বাইদেউ মোক কথাবোৰ ভালদৰে বুজাই কওকচোন। রাস্তাত তার কিবা প্রবলেম হব পারে, আপনি চিন্তা নকরে, রাজ উপতি আহিব, তার একো নহয়। মোর ভিন্দরা আর প্রিয়াক লৈহে বেশি চিন্তা হয়েছে, রাজর উপর মোর পুরা বিশ্বাস আছে। সি কেতিয়াও আমাক নঠগে, আমাক দুঃখ নিদিয়ে। কিন্তু ভিন্দরা আর প্রিয়াক মই বুঝাম কেনেকৈ? বুঝিব বাইদেউ, আমি সকলোবোৰ আছো নহয়, মাথো আপুনি ধৈর্য নেহেরাব। চাওঁচোন মই কি কৰিব পাৰোঁ। মামা। মিলি কি কৰিছা? নাই, দাদাৰ কথাই ভাবি আছিলোঁ। মামা, মোৰ বৰ টেনশ্যন হৈছে জানানে, দাদাৰ এতিয়ালৈ একো খবৰ নাই। ৰাজৰ একো নহয়, মই তোমালোকৰ লগত এইটো কথা আলোচনা কৰিবলৈ আহিছিলোঁ। তাৰমানে দাদাৰ কিবা খবৰ পাইছা? এতিয়ালৈকে পোৱা নাই, কিন্তু এইটো সময়ত তোমালোকে নিজে ভাগি নপৰি প্ৰিয়াক সাহস দিব লাগিব। বৰ চাগে বহুত চিন্তা হৈছে। সেইকাৰণে কৈছোঁ, তোমালোকে জানা প্ৰিয়া মাক হ'বলৈ ওলাইছে, এইটো সময়ত ষ্ট্ৰেছ চিন্তা তাইৰ কাৰণে ভাল নহয়, সেইকাৰণে তোমালোকে তাইৰ লগত থাকিবা, ৰাজৰ একো খবৰ নোপোৱালৈকে তাইক অকলশৰে নেৰিবা। বুজিছোঁ মামা। মোৰ বুজা ভাগিন যেনে। ৰূপ, ৰাজৰ কিবা খবৰ পালিনে? নাই পোৱা মা, মই থানাৰ পৰা আহোঁগৈ, তাকে ভাবিলোঁ তোমাক কথাটো জনাই যাওঁ। আৰু মোৰ প্ৰথম ছাছপেক্ট হৈছে দীপ আৰু দীপন, আৰু মই থানাটো এইটো কথাই কম। তই এইবোৰ কি কৈছ? দীপ আৰু দীপনৰ ওপৰত তই কেছ দিবি? হয় মা, তুমি ঠিকেই শুনিছা। তহঁতৰ হৈছে কি? কিয় এজনে আন এজনৰ পিছত এনেকৈ লাগিছ? এবাৰ মোৰ কথা ভাব, মোৰ কথা নাভাবিলেও এই ঘৰখনৰ কথা এবাৰ ভাব। ইতিমধ্যে ঘৰখনত ইমানবোৰ সমস্যা হৈছে, তই এইবোৰ কৰি আৰু সমস্যা বঢ়াই নল'বি। ইমান কষ্টেৰে এই মন মন্দিৰটো আমি গঢ়িছোঁ, এইবোৰ কথা এবাৰ ভাবিছা আৰু? বেয়া নাপাবা মা, মোৰ ল'ৰাৰ জীৱন সংকটত আছে,
এতিয়া মই এজন বাপেক হিচাপে চিন্তা কৰিব লাগিব আৰু এজন বাপেক হিচাপে দায়িত্ব পালন কৰাত মোক কোনেও বাধা দিব নোৱাৰে তোমাৰ আৰু শেৱালিৰ চকু পানীও নোৱাৰে বৰমাই ভাত খাবলৈ মাতিছে অ কান্দি আছা যে একো নাই বৌ তুমিতো বহুত ষ্ট্ৰং চকুৰ পানীয়ে তোমাক একদমেই চুট নকৰে মই কি কৰোঁ কোৱা মোৰ বৰ ভয় লাগিছে যদি দাদাৰ কিবা এটা হয় বিশ্বাস ৰাখা বৌ দাদা সোনকালে ঘূৰি আহিব মোৰ তেওঁৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে কিন্তু মনটোকহে কিবা বুজাব পৰা নাই বৌ তুমি এনেকৈ থাকিলে আমাৰ একদমেই ভাল নালাগে নন্দিতা বৌ গুচি গ'ল দাদাও নাই আৰু এতিয়া তুমিও জিলি কিয় এনেকুৱা কৰিছা মই নাকান্দো চোৱা মই আৰু নাকান্দো তেনেহ'লে ব'লা ভাত খাবাগৈ মোৰ মন যোৱা নাই অ' ব'লা না বৌ প্লিজ তুমি ভাত খালানে নাই মই কেতিয়াবাই খালোঁ বাহে তোমাৰ কাৰণে ৰৈ আছে হ'ব দিয়া মই ভাত খাম তুমি খোৱা গৈ যোৱা আহিবা কিন্তু বা ৰৈ আছে তোমাৰ কাৰণে এয়া মই কি কৰিলোঁ মই বৰ ডাঙৰ ভুল কৰিলোঁ নন্দিতাই মোক কেতিয়াও ক্ষমা নকৰিব মই তাইৰ লগত বহুত ডাঙৰ অন্যায় কৰিছোঁ শুনাচোন প্ৰিয়া কি হ'ল প্ৰিয়াই নাজানো মা খোৱাৰ পৰা হঠাৎ উঠি গুচি গ'ল কালি ৰাতিপুৱালৈ যদি ৰাজ আহি ঘৰ নাপায় নহয় সিহঁত দুটা কিন্তু কি কৰোঁ একো ঠিক নাই নাপাহৰিবা দেই খাম বাবা খাম তুমি মোৰ জীৱনলৈ অহাৰ পাছত আজি প্ৰথম টিফিন লৈ যাবলৈ ওলাইছোঁ কিয় নাখাম সেইটো মোৰ দায়িত্ব তুমি ভালদৰে থাকিবা আৰু মাহঁতৰ লগত মিলি থাকিবা ঠিক আছে মই যাওঁ সোনকালে আহিবা আৰু সময় পালে মোলৈ ফোন কৰিবা অ'কে বাবা
মই প্ৰীতিত্বৰ সুখ বিচাৰো। দিব পাৰিবা কোৱা? নোৱাৰা, মই জানো তুমি কেতিয়াও দিব নোৱাৰা। মাথো গোটেই জীৱন দায়িত্বৰ নামত মোৰ ওপৰত বোজা হৈ থাকিব পাৰিবা। অৱশ্যে আন এটা উপকাৰ তুমি মোৰ ওপৰত কৰিব পাৰা, যদি পাৰা মোৰ জীৱনৰ পৰা গুচি যোৱা। এয়া মই কি কৰিলোঁ? মই বৰ ডাঙৰ ভুল কৰিলোঁ। নন্দিতাই মোক কেতিয়াও ক্ষমা নকৰিব। মই তাইৰ লগত বহুত ডাঙৰ অন্যায় কৰিছোঁ। মোক ক্ষমা কৰি দিয়া নন্দিতা, প্লিজ মোক ক্ষমা কৰি দিয়া। কিবা খবৰ পালেনে? নাই, থানাত এটা এজাহাৰ দি আহিলোঁ। কি ক'লে তেওঁলোকে? ৰাতিপুৱালৈ বাট চাব দিছে। হ'ব দিয়ক, আপুনি হাত মুখকেইটা ধুই লওক, কিবা এটা খাই লওকহি। মোৰ মন নাই। মন নগ'লে নহ'ব নহয়। মোৰ কথা বাদ দিয়া, প্ৰিয়াই কি কৰিছে? তাই কিবা খালেনে? ৰাতিপুৱাৰ পৰা একো খোৱাই নাছিল, অলপ আগতে জিলি আৰু মিলিয়ে জোৰকে লৈ আহিছে। তাইৰ যত্ন ল'বা, অকলশৰীয়া হৈ থাকিব নিদিবা তাইক। হ'ব দিয়ক। ক'ত আছে তাই? তাই এতিয়া পাকঘৰতে আছে, মিলি জিলিও লগত আছে। প্ৰিয়াৰ লগত মুখামুখি হ'বলৈ মই সাহসেই গোটাব পৰা নাই। কি বুলি বুজাম তাইক, কেনেকৈ সান্তনা দিম? প্ৰিয়া বৰ বুজন ছোৱালী, তাই সকলো বুজি পায়। তুলিকা অৰিন্দমহঁতৰ লগত কিবা কথা হৈছিল নেকি? নাই নাই, মই ফোন কৰা নাই। অৰিন্দমে মোক ফোন কৰিছিলে, মই তাক এই বিষয়ে পিছে একো কোৱা নাই। ভালেই কৰিছে, নহ'লে মিছাতে তেওঁলোকৰো চিন্তা হ'ব। তাকেইতো, ৰাতিপুৱালৈ বাট চাওঁ দিয়াচোন, কিবা খবৰ পাওঁ নেকি, নহ'লেতো ক'বই লাগিব। হ'ব দিয়ক, আপুনি অকণ ফ্ৰেছ হৈ লওক, মই প্ৰিয়াৰ ওচৰৰ পৰা আহোঁ। যোৱা। এইটো কি? আলমাৰীৰ সন্মুখতে আছিলে, বিচাৰি পোৱা নাছিলা? তুমি আছা নহয় বিচাৰি দিবলৈ, সেইকাৰণে পোৱা নাছিলো। তুমিও যে আৰু অনবৰতে খালি দুষ্টামি চাওঁ, আঁতৰ হোৱা। শুনাচোন প্ৰিয়া, কি হ'ল প্ৰিয়াৰ? নাজানো মা, খোৱাৰ পৰা হঠাৎ উঠি গুচি গ'ল। ৰাজলৈ মনত পৰিছে চাগে। হে ভগৱান, কি দিন দেখুৱাইছে আমাক! মই যদি কিবা ভুল কৰিছো মোক শাস্তি দিয়া, বেচেৰিজনীক নিদিবা। নাকান্দিবা মা, তুমি ধৈৰ্য হেৰুৱালে বাকীবোৰ কেনেকৈ সাহস দিবা? তুমি নাকান্দিবা, মই ঠিকে আছো। যা, তই প্ৰিয়াৰ ওচৰলৈ যা। অঁ, মই গৈছোঁ। মই তুমি নহ'লে থাকিব নোৱাৰিম।
কালি ৰাতিপুৱালে যদি ৰাজ আহি ঘৰ নাপায় নহয় সিহঁত দুটা কিন্তু কি কৰো একো ঠিক নাই। মিষ্টাৰ দীপ বৰুৱা আৰু টিপন বৰুৱা ঘৰত আছেনে? আছে। ৰাজৰ কিবা খবৰ পালে নেকি? নাই পোৱা, সেইবাবেতো ইয়ালৈ আহিছো। দাদাই যদি সঁচাকৈ আপোনালোকৰ ওপৰত সন্দেহ থকা বুলি পুলিচক কৈছে, সি ক'লেই হ'ব নেকি? তাৰ মন গ'লে যি টি কথা ক'লে নহ'ব নহয়, আইনৰ কথা আছে। মিছা কথা কৈছে সি, এইবোৰ সকলো সিহঁতৰ ষড়যন্ত্ৰ। এয়া আপুনি কি কৈছে? মই ঠিক কথাই কৈছো, সিহঁতি মোক নোৱাৰি এতিয়া উল্টা খেল খেলিছে। কালি ৰাতিপুৱালে যদি ৰাজ আহি ঘৰ নাপায় নহয় সিহঁত দুটা কিন্তু কি কৰো একো ঠিক নাই। আপুনি দীপ আৰু দীপনক কিয় সন্দেহ কৰিছে? কিবা বেলেগ কাৰণটো হ'ব পাৰে। বেলেগ কাৰণ বুলি ভাবিলো হয়, যদি দীপনক বিচাৰি নগ'ল হয় বা ৰাজ কিবা নিজৰ কামত গৈ ঘূৰি নাহিলে হয়, আৰু সিহঁতিয়ে যিহেতু ৰাজক পঠিয়াইছে মোৰ সিহঁতৰ ওপৰত সন্দেহ। ৰ'বচোন, তেনেকুৱাটো নহ'বও পাৰে। ঘৰত কোন আছে? আপুনি? মিষ্টাৰ দীপ বৰুৱা আৰু টিপন বৰুৱা ঘৰত আছেনে? আছে। ৰাজৰ কিবা খবৰ পালে নেকি? নাই পোৱা, সেইবাবেতো ইয়ালৈ আহিছো। তেওঁলোকক মাতি দিয়কচোন। আপুনি বহকচোন, মই মাতি দিছোঁ। ইন্সপেক্টৰ, ৰাজৰ কিবা খবৰ পালেনে? নাই পোৱা, আমি চেষ্টা চলাই আছোঁ। সোনকালে কিবা এটা কৰক প্লিজ, ৰাজক বিচাৰি উলিয়াওক। চাওক, আমি আমাৰ ফালৰ পৰা সম্পূৰ্ণ চেষ্টা কৰি আছোঁ। আপুনি অধৈৰ্য নহ'ব, আমি অতি সোনকালেই ৰাজক বিচাৰি উলিয়াম, আৰু সেইকাৰণেতো মই ইয়ালৈ আহিছোঁ। মিষ্টাৰ দীপ বৰুৱা আৰু দীপনক সোধপোছ কৰিবলৈ। কিন্তু ইন্সপেক্টৰে মোক কিয় বিচাৰিছে? নাজানো, কিন্তু দাদাই যদি সঁচাকৈ আপোনালোকৰ ওপৰত সন্দেহ থকা বুলি পুলিচক কৈছে, সি ক'লেই হ'ব নেকি? তাৰ মন গ'লে যি টি কথা ক'লে নহ'ব নহয়, আইনৰ কথা আছে, কিছুমান নিয়মৰ কথা আছে। কিন্তু পুলিচে আহি আপোনাক আৰু দীপনকহে বিচাৰিছে, কি হ'ব এতিয়া? একো নহয়, তুমি চিন্তা কৰিব নালাগে, মই জানো এইবোৰৰ পৰা কেনেকৈ বাচিব লাগে। আৰু মই যিহেতু একো দোষ কৰা নাই, মই কিয় ভয় কৰিম? তথাপিতো ঘৰখনত ইমানবোৰ ঘটনা ঘটি আছে, তাতে আকৌ আপোনালোক দুয়োটাই যদি পুলিচৰ জেমেলাত পৰে কি হ'ব? মোৰ ভাবিয়ে ভয় লাগিছে। ৰ'বাচোন, আগতে কথাটো জানি লওঁ, মোক কিয় বিচাৰিছে? দীপনক ক'লা নেকি? ক'লো। ঠিক আছে, ব'লাচোন বাহিৰলৈ যাওঁ, মোক কিয় বিচাৰিছে জানি লওঁ। আহা। মোক বিচাৰিছে ইন্সপেক্টৰ? আপুনি মোৰ লগত থানালৈ যাব লাগিব, আপোনাৰ এগেইনষ্টত কমপ্লেইন আছে। ৰাজ নিৰুদ্দেশ হোৱাৰ আঁৰত আপোনাৰ আৰু দীপ বৰুৱাৰ হাত আছে বুলি সন্দেহ কৰা হৈছে। কি? আমাৰ এগেইনষ্টত কোনে কমপ্লেইন দিছে? মই দিছোঁ। বৰ্তা, তুমি আমাক সন্দেহ কৰিছা? সন্দেহ নহয়, মোৰ বিশ্বাস আছে তহঁতিয়ে ৰাজাৰ লগত কিবা এটা কৰিছ। এয়া তই কি কৰিলি ৰূপ? দীপ আৰু দীপনক কেনেদৰে? মইতো তোমাক আগতেই কৈছিলোঁ মা, মোৰ ল'ৰাৰ জীৱনৰ লগত মই কোনো ধৰণৰ কম্প্ৰমাইজ কৰিব নোৱাৰোঁ। সেইকাৰণে সকলোবোৰ দোষ আমাৰ ওপৰত জাপি দিছোঁ, কিন্তু মনত ৰাখিবি, আইন তোৰ মতে নচলে। মই কোনো দোষ নকৰাকৈ তই মোৰ ওপৰত কেছ দিব নোৱাৰ। শুনক, এতিয়া পলম নকৰি আপোনালোক মোৰ লগত বলক। এৰেষ্ট হোৱাৰ নোহোৱাকৈ আপুনি আমাক এনেকৈ লৈ যাব নোৱাৰে। আপোনালোকৰ বাদে বেলেগ কোনোবা হোৱাহেঁতেন মই কনিষ্টবল লগাই থানালৈ নিলোহেঁতেন, কিন্তু আপোনালোকৰ ফেমিলিৰ এটা সন্মান আছে আৰু তাতে আপোনাৰ লগত মোৰ পুৰণি চিনাকি,
সেইকাৰণে মই আপোনালোকক সসন্মানে নিবলৈ বিচাৰিছোঁ। আৰু যদি আপোনালোক এনেকৈ যাবলৈ মান্তি নহয় তেতিয়াহ'লে মই জোৰ কৰি নিবলৈ বাধ্য হ'ম। আপুনি কমপ্লেইনটো উঠাই লওক। দীপ আৰু দীপনে কেতিয়াও এনেকুৱা কাম কৰিব নোৱাৰে। হেৱালি, তুমি এইবোৰৰ মাজত কোনো ধৰণৰ মাত নামাতিবা। মই যি কৰিছো ভাবি চিন্তি সুস্থ মগজুৰে কৰিছো। হে প্ৰভু, তুমি আমাক কিয় এনেকুৱা দিন দেখুৱাইছা? মই কি পাপ কৰিছিলো? দাদাই কিয় নুবুজে? এওঁলোকে একো কৰা নাই আৰু এওঁ ৰাজক দীপনতকে কোনো গুণে কম ভাল নাপায়। আৰু দীপনেও ৰাজক কিমান ভাল পায় বাইদেউ আপুনিতো জানেই।